সাম্প্রতিক উচ্চতায় প্রেক্ষিতে জনগণনায় অসমিয়া ভাষা লিখবে না বলে তার মন্তব্যে প্রতিক্রিয়া মুখ্যমন্ত্রী তার মন্তব্য অসমিয়া ভাষায় অসমে আইনি বিষয় আইন মেনেই অসমে অসমিয়া ভাষা চলবে এসব ব্ল্যাকমেলিং করে লাভ নেই বিজেপির সরকার থাকা পর্যন্ত চিন্তা নেই মুখ্যমন্ত্রী বলেন সেরকম হলে এমনই বেরিয়ে যাবে যে অসমে বিদেশী সংখ্যা কত সরো পাথারে প্রাণ বিতর্কে মুখ্যমন্ত্রী বলেন বিষয়টি তার জানা নেই রাজনীতিতে এসব হয়েই থাকে অসমিয়া ভাষা আপোনাৰ আমাৰ ৰাজ্যিক ভাষা হৈ থকাটো এইটো আমাৰ এটা আইনগত অধিকাৰ আৰু অসমত ৰাজ্যিক ভাষা বা অফিচিয়েল লেংগুৱেজ অসমীয়া থাকিব সেইটো ইতিমধ্যে সাংবিধানিকভাৱে বা আমাৰ আইনগতভাৱে তাক মানি লোৱা হৈছে ভাষা কাৰো ব্লেকমেইলৰ চিকাৰ হ'ব নোৱাৰে মই কালি দেখিছোঁ কিন্তু আপোনালোকে চাব যে অসমত অসমীয়া ভাষা স্থায়ী ৰাজ্যিক ভাষা হিচাপেও চৰকাৰী ভাষা হিচাপেও আৰু ই কোনো প্ৰত্যেকবাৰ চেঞ্চাছৰ আগত যিটো কথা ওলায় যে আমি এইটো ভাষা লিখিম সেইটো ভাষা লিখিম তাৰ পৰা কোনো ফৰক কাৰো একো নপৰে আপুনি যি লিখিব ইচ্ছা আছে লিখক কিন্তু অসমীয়া য'ত আছে তেনেকেই থাকিব আৰু বিশেষকৈ আমাৰ চৰকাৰ থাকোঁতেতো এইবোৰ চিন্তা কৰিবলগীয়া কথাই নহয় গতিকে তেওঁলোকৰ মূৰত কোনোবাই সোমাই দিছে যে বেছি মানুহে অসমীয়া নক'লে অসমীয়া ভাষাটো হেৰাই যাব তেতিয়া এইটোৱেই প্ৰমাণ হ'ব যে অসমত বিদেশী কিমান আছে